লোকসভা নির্বাচনৰ পূৰ্বে অসম গণ পৰিষদলৈ আহি আছে ভাল খবৰ। কংগ্ৰেছ এৰি অগপত যোগ দিব কেইবাজনো বিধায়কে। কোন কোন বিধায়ক উঠিব হাতীৰ পিঠিত? বিজেপিৰ সমান্তৰালকৈ অগপত যোগদান কৰাৰ মন মেলিছে কংগ্ৰেছৰ কেইবাজনো বিধায়কে। ইতিমধ্যে কংগ্ৰেছৰ পৰা নিলম্বিত বিধায়ক সিদ্দিক আহমেদে লোকসভা নিৰ্বাচনৰ পূৰ্বে অগপত যোগদান কৰাৰ কথা স্পষ্টকৈ প্ৰকাশ কৰাৰ পাছত চৰ্চা আৰম্ভ হৈছে কোন কোন কংগ্ৰেছৰ বিধায়কে যোগদান কৰিব অগপত। কেৱল সিদ্দিক আহমেদেই নহয়, অগপত যোগদানৰ বাবে সঘনাই যোগাযোগত আছে কামৰূপৰ দুই কংগ্ৰেছী বিধায়ক ৰেকিবুদ্দিন আহমেদ আৰু নন্দিতা দাস। বকু সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচনত টিকট নিশ্চিত হলে অগপত যোগ দিব কংগ্ৰেছৰ বিধায়িকা নন্দিতা দাসে। একেদৰে অগপত যোগদানৰ ক্ষেত্ৰত চৰ্চা আৰম্ভ হৈছে পশ্চিম গোৱালপাৰাৰ সংখ্যালঘু বিধায়ক ৰচিত মণ্ডলৰ নামো। বিভিন্ন সময়ত গোৱালপাৰাৰ বিধায়কজনে অগপত যোগদানৰ এই কথা স্বীকাৰ কৰিছে মন্ত্ৰী কেশৱ মহন্তই। দলৰ শীৰ্ষ নেতৃত্বৰ সৈতে কথা পতাৰ কথাও জনালে কাৰ্যকৰী সভাপতিজনে। মই কাৰো নাম কৈ নকওঁ, কিন্তু যোগাযোগ হৈছে, গোটেইটো অতি সোনকালে পৰিষ্কাৰ হ'ব। যোগাযোগটো বেছিয়ে হৈছে, ইমান নহ'ব, কিন্তু হ'ব। বিধায়ক হৈ থকা মানুহ লোকসভা নিৰ্বাচনৰ পূৰ্বে দুই এটা আৰু আপোনালোকে শুভ সংবাদ পাব। নিৰ্বাচনলৈ মাত্ৰ ডেৰটা মাহ বাকী থকাত চৰ্চাত এইকেইজন বিধায়কৰ নামৰ উপৰি আৰু বিধায়কৰ নামত যোগ হোৱাৰ সম্ভাৱনা অধিক। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম গণ পৰিষদলৈ আহি আছে ভাল খবৰ। কংগ্ৰেছ এৰি অগপত যোগ দিব কেইবাজনো বিধায়কে। কোন কোন বিধায়ক উঠিব হাতীৰ পিঠিত? বিজেপিৰ সমান্তৰালকৈ অগপত যোগদান কৰাৰ মন মেলিছে কংগ্ৰেছৰ কেইবাজনো বিধায়কে। ইতিমধ্যে কংগ্ৰেছৰ পৰা নিলম্বিত বিধায়ক সিদ্দিক আহমেদে লোকসভা নিৰ্বাচনৰ পূৰ্বে অগপত যোগদান কৰাৰ কথা স্পষ্টকৈ প্ৰকাশ কৰাৰ পাছত চৰ্চা আৰম্ভ হৈছে কোন কোন কংগ্ৰেছৰ বিধায়কে যোগদান কৰিব অগপত। কেৱল সিদ্দিক আহমেদেই নহয়, অগপত যোগদানৰ বাবে সঘনাই যোগাযোগত আছে কামৰূপৰ দুই কংগ্ৰেছী বিধায়ক ৰেকিবুদ্দিন আহমেদ আৰু নন্দিতা দাস। বকু সমষ্টিৰ পৰা বিধানসভা নিৰ্বাচনত টিকট নিশ্চিত হলে অগপত যোগ দিব কংগ্ৰেছৰ বিধায়িকা নন্দিতা দাসে। একেদৰে অগপত যোগদানৰ ক্ষেত্ৰত চৰ্চা আৰম্ভ হৈছে পশ্চিম গোৱালপাৰাৰ সংখ্যালঘু বিধায়ক ৰচিত মণ্ডলৰ নামো। বিভিন্ন সময়ত গোৱালপাৰাৰ বিধায়কজনে অগপত যোগদানৰ এই কথা স্বীকাৰ কৰিছে মন্ত্ৰী কেশৱ মহন্তই। দলৰ শীৰ্ষ নেতৃত্বৰ সৈতে কথা পতাৰ কথাও জনালে কাৰ্যকৰী সভাপতিজনে। মই কাৰো নাম কৈ নকওঁ, কিন্তু যোগাযোগ হৈছে, গোটেইটো অতি সোনকালে পৰিষ্কাৰ হ'ব। যোগাযোগটো বেছিয়ে হৈছে, ইমান নহ'ব, কিন্তু হ'ব। বিধায়ক হৈ থকা মানুহ লোকসভা নিৰ্বাচনৰ পূৰ্বে দুই এটা আৰু আপোনালোকে শুভ সংবাদ পাব। নিৰ্বাচনলৈ মাত্ৰ ডেৰটা মাহ বাকী থকাত চৰ্চাত এইকেইজন বিধায়কৰ নামৰ উপৰি আৰু বিধায়কৰ নামত যোগ হোৱাৰ সম্ভাৱনা অধিক। হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।